কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্স ৱেটি চেনেলটোলৈ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। মই পিন্ধিয়া থকা এই চাদৰখন হয়তো মন কৰিছে নহয়নে? এইখন হৈছে কটনৰ চাদৰ। এই কটনৰ চাদৰখনত মই কি ধৰণে ব্লক পেইণ্টিং আৰু ফেব্ৰিক কৰি উলিয়ালোঁ তাৰ এটি ভিডিঅ' লৈ আহিছোঁ। বেছি দামী নহয়, কিন্তু কটনৰ চাদৰ, পিয়ৰ কটনৰ চাদৰ হয়। এই চাদৰখন আমাক কেতিয়া কামত আহিব জানেনে? যেতিয়া আমি ভাদ মাহত অত্যন্ত গৰমত নামঘৰলৈ যাব লগা হয়, তেতিয়া একেবাৰে বগা পিন্ধি যাবলৈও ভাল নালাগে, ৰং বিৰঙৰ পিন্ধিলেও ভাল নালাগে, আৰু তেতিয়া আমাক এই ধৰণৰ চাদৰসমূহ পিন্ধি যাবলৈ মন যায়। আৰু যদি আমি এইবোৰ কৰি থওঁ তেতিয়াহ'লে আমাৰ সহজ হয়, সুবিধা হয় নহয়নে? তেনেহ'লে আজি ফ্ৰেণ্ডছ, মই কি ধৰণে চাদৰখন কৰি উলিয়ালোঁ ফেব্ৰিক আৰু ব্লক পেইণ্টিঙে, আৰু কিছুমান টিপ এণ্ড ট্ৰিক্স দিম। ভিডিঅ'টো অকণো নকটাকৈ আপোনালোকে চাই থাকিব। ফ্ৰেণ্ডছ, এই ধৰণৰ চাদৰ বজাৰত কিনিবলৈ পোৱা যায়। মই এই চাদৰখন কটনৰ চাদৰ, ছাইডটো গোটেইটো গুণাৰে ফুল কৰা আছিলে, আৰু অতি সহজতে আমি এই ধৰণৰ চাদৰসমূহ বৰ ধুনীয়াকৈ সজাই পৰাই ল'ব পাৰোঁ। যিহেতু ছাইডটো কৰি থোৱা আছিল, মই আঁকিব লগা হোৱা নাছিলে। আৰু এয়া লৈছোঁ এক্ৰিলিকৰ ৰঙা ৰং, আৰু লৈছোঁ এডাল ব্ৰাছ, মিহি ব্ৰাছ, এডাল 2 নম্বৰৰ ব্ৰাছ হয়। ইয়াতে ফ্ৰেমত কৰি মই আপোনালোকক দেখুৱাইছোঁ। এই কটন চাদৰসমূহ ফ্ৰেমত নকৰিলেও হয়, তলত এখন ভাল ডাঠ কাগজ এখন দি লৈ পেলাই এনেকৈ পাৰি ফিট কৰি পেলাই ওপৰত ৱেট এটা দি ল'লে, লৰচৰ নকৰাকৈ কৰিলে খুব ধুনীয়াকৈ আমাৰ ফেব্ৰিকৰ ৰংবোৰ বহি যায়। আৰু এনেকৈ চাওকচোন, কমপ্লিট চাদৰখন ৰঙা ৰংটো লৈ চাৰিওফালে গোটেই চাদৰখনত মই কৰি পেলাইছিলোঁ। আৰু ভিডিঅ'টো চাই থাকিলে আপোনালোকে দেখা পাব, এক্ৰিলিকৰ ৰংখিনি যিহেতু নতুন, ইয়াতে মই কোনো মিডিয়াম ব্যৱহাৰ কৰা নাই, একেবাৰে ৰংটো লৈছোঁ আৰু পানীও ব্যৱহাৰ কৰা নাই, এনেকৈ ৰংটো দি দিছিলোঁ। আৰু অতি সহজতে আমাৰ চাদৰখন হৈ উঠিছিল, দেখিবলৈও ধুনীয়া লাগিছে নহয়নে? চাওকচোন। আৰু ভিডিঅ'টো চাই থাকিলে আপোনালোকে গম পাব কেনেকৈ একেবাৰতে মই এঘণ্টামানৰ ভিতৰতে চাগে গোটেই চাদৰখন মোৰ কৰি হৈ গ'ল। ফ্ৰেণ্ডছ, এই ধৰণে সেউজীয়া ৰংটো আপোনালোকে ল'ব, মাজতে 2-3ডাল এৰি এৰি এডাল এডালৰ মাজে মাজে এই ধৰণে মই এয়া এক্ৰিলিকৰ সেউজীয়া ৰংটোৱে দিছোঁ। ইয়াত কোনো ধৰণৰ মিডিয়াম মই ইউজ কৰা নাছিলোঁ ৰংসমূহত, যিহেতু ৰংসমূহ নতুন আছিলে, সেইকাৰণে মই এনেই ব্যৱহাৰ কৰিছিলোঁ, কোনো পানীও ব্যৱহাৰ কৰা নাই। এনেকৈ সেউজীয়া ৰংটো দিলে সেউজীয়া ৰঙেই, ৰঙা ৰংটো দিলে ৰঙা ৰঙেই, একেবাৰতে লৈ আপোনালোকে সম্পূৰ্ণ চাদৰখন কৰি পেলাব। তাৰপিছত ব্যৱহাৰ কৰিম ব্লক। এয়া মই লৈ আহিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। ফ্ৰেণ্ডছ, ব্লক পেইণ্টিং কৰোঁতে এটা কথা মন কৰিবলগীয়া, আমি কেতিয়াবা ব্লক পেইণ্টিংখিনি আনি লৈ আমি এনেধৰণে অকণমান তেল বাতি এটাত দি পেলাই 24 ঘণ্টাৰ বাবে তিয়াই ৰাখিব লাগে। তেতিয়া আমাৰ ব্লক পেইণ্টিং কৰোঁতে ধুনীয়াকৈ ৰংটো লাগি ধৰে। আৰু এটা কথা মন কৰিব, আমি বাৰে বাৰে তেল দি থাকিব নালাগে। আৰু 24 ঘণ্টাৰ কাৰণে এদিন ভালদৰে যদি তিয়াই পেলাই কাম কৰোঁ, তেতিয়াহ'লে আমাৰ ব্লক পেইণ্টিঙত যিটো ৰং কৰোঁ, সেই ৰংটো ধুনীয়াকৈ আমাৰ কাপোৰবোৰত লাগি ধৰে। আৰু ব্লক পেইণ্টিং কৰোঁতে আৰু এটা কথা মন কৰিব, আমি ডিপ কালাৰ ইউজ কৰিব লাগে, তেতিয়া আমাৰ ব্লক পেইণ্টিঙৰ কালাৰটো উজ্জ্বল হৈ উঠে। এয়া চাওকচোন, লাইট কালাৰ দিয়াৰ কাৰণে ইয়াত কালাৰটো ভালদৰে উজ্জ্বল হৈ উঠা নাই। আকৌ মই ডিপ কালাৰ দি দেখুৱাম, চাবচোন কি ধৰণে উজ্জ্বল হৈ উঠিছে। এয়া চাওকচোন, ৰঙাৰ লগত অলপ ক'লা মিক্স কৰি অলপ কাঢ়া কৰি ল'লোঁ। এইখন হৈছে ফৰ্ম হয়, ফৰ্ম এটুকুৰ ভালদৰে জাপি পেলাই মই সৰু সাফৰ এখনত দি লৈছোঁ। যেতিয়া ফ্ৰেণ্ডছ আমি ৰংবোৰ এই ধৰণে ফৰ্মৰ ওপৰত দি লওঁ, তেতিয়া আমাৰ অকণ সৰহকৈ ৰং ঢালি ল'ব লাগে আৰু কাম কৰিবলৈ ভাল হয়। এই ধৰণে ৰং নেলাগিলে আপোনালোকে ব্ৰাছ দিও ৰং কৰিব পাৰে, কিন্তু এই ধৰণে আকৌ ব্ৰাছ দি কৰিলে আমাৰ যথেষ্ট সময় খৰচ হ'ব। সেইকাৰণে আমি পৰাপক্ষত ভালদৰে ডাঠকৈ ৰংটো যদি মিলাই আগতীয়াকৈ ব্লকটো যদি ৰেডি কৰি লওঁ, তেতিয়া আমাৰ এই ধৰণৰ অসুবিধাবিলাকৰ সন্মুখীন নহওঁ। সেইকাৰণে মই আপোনালোকক এয়া ফৰ্মত কাঢ়া ৰং দি পেলাই কেনেধৰণে ব্লক কৰে সেয়াও অকণমান আভাস দিলোঁ। আৰু এই ধৰণে যদি কৰোঁ, তেতিয়াহ'লে আমাৰ ব্লকৰ ৰংটো ধুনীয়াকৈ লাগি ধৰিব। এয়া চাওক ফ্ৰেণ্ডছ, এইখন ফৰ্মত এইবাৰ ডিপ ক'লা ৰং দিছোঁ, ডিপ গ্ৰীণ দিছোঁ, লাইট গ্ৰীণ, তিনিওটা কালাৰ মিলাই পেলাই মই এয়া ব্লক কৰিছোঁ, আৰু ধুনীয়াকৈ আমাৰ ব্লকসমূহ লাগি ধৰিছে। আপোনালোকে এই ধৰণে মই কম ৰং কৰিও দেখুৱালোঁ, আৰু কি ধৰণে এয়া ধুনীয়াকৈ ৰং লাগি ধৰিছে এই পদ্ধতিটো আপোনালোকক দেখুৱাই দিলোঁ। এনেধৰণৰ পদ্ধতি ল'লে আপোনালোকে ধুনীয়াকৈ ব্লক পেইণ্টিং কৰিব পাৰিব। আৰু আজিৰ ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব।
ফ্ৰেণ্ডছ, এই ধৰণৰ চমকি বজাৰত কিনিবলৈ পোৱা যায়। আপোনালোকে আগতেও দেখুৱাইছোঁ মই এয়া চমকিও এয়া ব্লকৰ মাজে মাজে সকলোতে লগাই দিছিলোঁ আৰু ধুনীয়াকৈ হাতেৰেও লগাব পাৰে। আপোনালোকে আঠাৰ সহায়ত কিনিবলৈ পোৱা যায়, আঠা ফেব্ৰিকৰে। এই আঠাৰ সহায়ত আপোনালোকে মাজে মাজে লগাই দিব পাৰে। ডাঙৰ চমকিও পোৱা যায়, সেয়া ডাঙৰ চমকিও আপোনালোকে ইয়াতে ব্যৱহাৰ কৰিব পাৰে। মই ইয়াতে সৰু চমকি লগাই দেখুৱাইছোঁ। তেনেহ'লে ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। আজিলৈ আহোঁ পুনৰ নতুন নতুন কাম লৈ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আজি সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।